সফলতা বিচৰা ধৰণে জীৱনটো কটাব পৰাটোৱে সফলতা। কোনোবাই সফলতা বিচাৰি পায় পিতৃ মাতৃক সুখত ৰাখি, কোনোবাই সফলতা লাভ কৰে এটা ব্যয়বহুল বিলাসী জীৱনত, কোনোবাই সফলতা লাভ কৰে কাৰোবাৰ প্ৰেম ভালপোৱাত, কোনোবাই সফলতা বিচাৰি পায় নিজৰ উপাৰ্জন জীৱন ধাৰণত। কিন্তু ওড়িশাৰ এজন ব্যক্তিয়ে যেনেকুৱা সফলতা অৰ্জন কৰিলে আপুনিও ভাবিব, হে ভগৱান, 7খন ৰাজ্য, 14 বাৰ বিয়া, পইচা লয় পলায়। নমস্কাৰ, মই নাজিৰ আহমেদ। এই ব্যক্তিজনক ভালকৈ চাওক, এওঁ যি কাম কৰিছে আপুনি মই কৰিবতো নোৱাৰোৱে, ভাবিবই নোৱাৰোঁ। এওঁৰ নাম ৰমেশ চন্দ্ৰ সোৱেন। এওঁ নিজকে পৰিচয় দিয়ে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য বিভাগৰ বিষয়া আৰু কেতিয়াবা চিকিৎসক বুলি। ঘৰ এওঁৰ ওড়িশাৰ কেন্দ্ৰাপাৰা জিলাত। এওঁ অনলাইন ছাইটত বিবাহৰ বাবে উপযুক্ত যুৱতী বিচাৰে, উপযুক্ত মানে ধুনীয়া আৰু চাকৰি থকা। তাৰ পাছত তেওঁ বিয়া পাতে, এটা সময়ত কাৰচাজি কৰি ধন সৰকায় আৰু পলাই যায়। তেনেকৈ তেওঁ অভিযান চলাই ইখনৰ পাছত সিখন ৰাজ্যত, চাকৰি কৰা যুৱতী বিচাৰে আৰু বিয়া পাতে। ওড়িশাকে আদি কৰি পঞ্জাব, দিল্লী, ঝাৰখণ্ডকে ধৰি 7খন ৰাজ্যৰ পৰা 14 গৰাকী যুৱতীক বিয়া পাতিছিল তেওঁ। ভুলাই ফুচুলাই ধন লৈ উধাও হৈছিল। তেওঁৰ বৈবাহিক জীৱন আৰম্ভ হৈছিল 1982 চনত। আৰম্ভ হৈছিল নিজৰ ৰাজ্যৰ পৰাই। সেইগৰাকী পত্নী আছিল চাকৰিয়াল। তাৰপাছত 2002 চনত তেওঁ দ্বিতীয়বাৰ বিয়া পাতিলে। সেইগৰাকী আছিল চিকিৎসক। প্ৰথমগৰাকী পত্নীৰ 3টা সন্তান আৰু দ্বিতীয়গৰাকী পত্নীৰ 2টা সন্তান। 2বাৰ বিয়া, 5টি সন্তান। 2002-2019ৰ ভিতৰত তেওঁ 12বাৰ বিয়া পাতিলে। প্ৰতিগৰাকীয়ে কম বয়সীয়া চাকৰিয়াল। সকলোকে অনুৰূপ ধৰণে লুটিলে তেওঁ। 2018ত তেওঁ বিয়া পতা যুৱতীগৰাকী আছিল পঞ্জাবৰ এগৰাকী শীৰ্ষ আৰক্ষী বিষয়া। সেই মহিলাগৰাকীৰ পৰা 10 লাখ টকা লুটিছিল ৰমেশে। যিটো গুৰুদ্বাৰত তেওঁৰ বিবাহ সম্পন্ন হৈছিল, সেই গুৰুদ্বাৰটোৰ কমিটিৰ পৰাও প্ৰবঞ্চনাৰে 11 লাখ টকা আত্মসাত কৰিছিল তেওঁ। তেওঁ বিয়া কৰোৱাসকলৰ ভিতৰত আছিল চিকিৎসক, শিক্ষক, আৰক্ষী, অধিবক্তাও। 14নম্বৰৰ পত্নীৰে তেওঁ বাস কৰি আছিল ভুৱনেশ্বৰত। ভাগ্যক্ৰমে স্বামীৰ প্ৰকৃত চৰিত্ৰ ধৰা পেলাইছিল তেওঁ। অৱশেষত আৰক্ষীৰ কাষচপাত ওলাই পৰিল উৰহীৰ ওৰ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ৰমেশ সোৱেনক। ৰমেশৰ পৰা জব্দ হৈছে 11খন ATM কাৰ্ড, 4খন আধাৰ কাৰ্ড আৰু কেইবাখনো স্কুলৰ প্ৰমাণ পত্ৰ। কেৱল বিয়া পতাতে নহয়, বেংকক প্ৰতাৰণা কৰাটো সিদ্ধহস্ত এইজন ৰমেশ। 2006ত কেৰালাৰ 13টা বেংকৰ পৰা প্ৰবঞ্চনাৰে ধন সৰকাইছিল ৰমেশে। তেতিয়াই গ্ৰেপ্তাৰ হৈছিল তেওঁ। তাৰপাছত পুনৰ নিজকে স্বাস্থ্য বিষয়া বুলি পৰিচয় দি লৈছিল 1 কোটিৰ লোন। 2010 চনতো হায়দৰাবাদৰ কেইবাজনো অভিভাৱকক সন্তানক মেডিকেলত ছিট দিয়াৰ নামত লুটিছিল 2 কোটি টকা। এতিয়া আটাইতকৈ চাঞ্চল্যকৰ কথাটো শুনক। এই যে প্ৰবঞ্চনাৰে ৰমেশে 7খন ৰাজ্যৰ পৰা 14গৰাকী যুৱতীক বিয়া পাতিছিল, তাৰ ভিতৰত আছিল অসমৰ এগৰাকী যুৱতীও। কোন সেইগৰাকী? পৃথিৱীত কিন্তু মানুহ আছে। ধন্যবাদ।